রাজশ্রী আর মোর নতুন ইউটিউব চ্যানেল রাজশ্রী ব্লগ লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আর মোর এই ইউটিউব চ্যানেলটোত আপোনালোকে পাব প্রোডাক্ট আনবক্সিং রিভিউ রেস্টুরেন্ট আর স্ট্রিট ফুডৰ রিভিউ আর লগতে কোভিড-19 সিচুয়েশন যদি ভালে থাকে তেতিয়ালে আপোনালোকে নতুন নতুন জায়গা মোর লগত ফুৰিবলৈ পাব আর সেইবোৰ আপোনালোকৰ লগত শেয়ার কৰিম আর বর্তমান মই এটা রিং লাইট RGB রিং লাইট আর ট্রাইপড এটা কিনি আনিছো উপলক্ষে আজি সেই ভিডিওটোৰে আৰম্ভ কৰো কেনেকুৱা হয় আহক ভিডিওটো চাই কমেন্ট ছেকশ্যনত জনালে ভাল পাম আৰু ছেকেণ্ড কথা আপোনাৰ যিটো মই ৰিং লাইট কিনিছোঁ তাত কি কি ফিচাৰ্ছ আছে আৰু আপোনালোকে এইটো কেনেধৰণৰ ব্যৱহাৰ কৰিব পাৰিব এই সকলোবোৰ মই আপোনালোকক জনাব চেষ্টা কৰিম মাল্টি কালাৰৰ লাইট হয় আপুনি ইয়াত যেনেকুৱা ধৰণৰ কালাৰ বিচাৰিছে তেনেকুৱা ধৰণৰ কালাৰ আপুনি ইয়াত ছেট কৰিব পাৰিব এইটো এটা কণ্ট্ৰোলাৰ দিয়া আছে ৰিম'টৰ নিচিনা যিটো আপুনি দেখিবলৈ পাইছে যিটোত আপোনাৰ কালাৰ বঢ়াবও পাৰিব কালাৰ কমাবও পাৰিব আৰু প্লাছ আপুনি কালাৰ চেঞ্জ কৰিব পাৰিব আৰু এইটো আপোনাৰ USB হয় আপুনি যিকোনো মোবাইলৰ এডাপ্টাৰত আপুনি এইটো প্লাগ কৰি পেলাই আপুনি ইউজ কৰিব পাৰিব আৰু প্লাছ আপোনাৰ যদি কাৰেণ্টো নাথাকে তেতিয়াহ'লে আপুনি পাৱাৰ বেংক আৰু লেপটপত দি হ'লেও আপুনি এইটো ব্যৱহাৰ কৰিব পাৰিব যিটো মোৰ বেষ্ট মানে লাগিছে পাৰ্ট আৰু প্লাছ আপোনাৰ ট্ৰাইপডটোৰ বিষয়ে যদি ক'বলৈ যাওঁ এইটো ট্ৰাইপডটো অভাৰঅল ভালেই হয় আপুনি দেখিবলৈ পাইছে কিন্তু অলপ কোৱালিটিটো আৰু অলপ বেটাৰ কৰিব পাৰিলে হয় কিন্তু মই যিটো দামত কিনিছোঁ সেইটো দাম হিচাপে ঠিকে আছে এইটো 7 ফিট হাইটৰ হয় মোৰ ট্ৰাইপডটো আৰু ৰিং লাইট আৰু ট্ৰাইপডটো গোটেই ছেটটো মই আপোনালোকে গম পাইনে কিমানত কিনিছোঁ মাত্ৰ 2000 টকাত অফলাইন কিনিছোঁ মই আৰু এইটো মই কিনিছোঁ লাখটকীয়া চাহিদা মাৰ্কেটৰ পৰা উমেদ ইলেক্ট্ৰনিক বুলি কয় তেখেতসকলৰ পৰা কিনিছোঁ যদি আপোনালোকে দোকানখনৰ ডিটেইলছ জানিব বিচাৰে তে মোক আপুনি কমেণ্ট ছেকশ্যনত জনাব মই আপোনালোকক ডিটেইলছ দি দিম আজিৰ ব্লগটো মই ইমানতে শেষ কৰিব লৈছোঁ আশা কৰিছোঁ মোৰ এই ব্লগটো চাই আপোনালোকে ভাল পালে যদি ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট ছেকশ্যনত জনাব আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু মোৰ এইটো মোৰ ফাৰ্ষ্ট ব্লগ আছিলে আৰু আপোনালোকৰ যদি মৰম আৰু ছাপৰ্ট পাওঁ দেন আগলৈকে মই বহুত এনেকুৱা ভিডিঅ' বনাই দিয়াম আশা কৰিছোঁ আপোনালোকে মোক বহুত মৰম আৰু ছাপৰ্ট দিব বাই বাই